ৰজন জনালে কইনা ধৰা। নাহিদৰ গীতৰ তালে তালে কঁকাল ভাঙি নাচিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু সাংসদ পুত্ৰ গৌৰৱ গগৈয়ে। কান্ধত ঢোল লৈ ঢোলত চেউটিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। দেউতাৰ পদূলিত গোন্ধাইছে মালতী গীতেৰে বিহু জুৰিলে কইনা ধৰাৰ পদূলিত। হুঁচৰি দলটোক আদৰণি জনাই বিহুৱতী নাচনীৰ সৈতে কঁকাল ভাঙি নাচিলে প্ৰাক্তন মুখ্যমন্ত্ৰীৰ পত্নী ডলী গগৈয়ে। সমান্তৰালভাৱে ঢোলৰ চেৱে চেৱে নাচিলে পিতা পুত্ৰই। কান্ধত ঢোল লৈ ঢোলত চাপৰ দি প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে ৰোমন্থন কৰিলে অতীতৰ স্মৃতি। বিহুৰ এইটোৱে বৈশিষ্ট্য, এওঁ নাচিছে, মোৰ ল'ৰাই নাচিছে, বিহুৱানবিলাক এইবিলাকতো মোৰ ল'ৰা নাতিনীৰ লগৰ, এওঁলোকৰ নাচিছে। আগে আমাৰ দিনত এনেধৰণৰ নাচিল, পিছলৈ হ'লগৈ, মানে সেইকাৰণে আমাৰ বিহুৰ আৰু এতিয়াৰ বিহুৰ মাজৰ পাৰ্থক্য বহুত বেলেগ আছে। নাহিদৰ গীতৰ তালে তালে হেঁপাহ পলুৱাই নাচিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু সাংসদ পুত্ৰ গৌৰৱ গগৈয়ে। বিদেশী পত্নীকো এপাক বিহু নচোৱাৰ হেঁপাহ সাংসদ গৌৰৱ গগৈৰ। যি নিজৰ পৰিয়ালৰ লগত বিহু নাচি সঁচাকৈ মই যথেষ্ট আনন্দিত হৈছোঁ। পত্নীক যদি নচুৱাব পাৰিলেহেঁতেন কেনেকুৱা লাগিলেহেঁতেন? নিশ্চয় ভাল লাগিলে, মই ভাবিছোঁ আহাবাৰ আপোনাৰ চেনেলত এনেকুৱা এটা দৃষ্টি আমি সকলোৱে দেখা পাম। এনেদৰে ঢোল পেপাৰ মাতেৰে অধিক ৰঙীন হৈ পৰিল কইনা ধৰাৰ পদূলি। কেমেৰাত নিত্য ডেকাৰ সৈতে ৰাজু বৰুৱা, নিউজ 18, অসম নৰ্থ ইষ্ট।